মই আগতেই কৈছোঁ যে হিমন্ত বিশ্ব শর্মা ডাঙরিয়া অসমৰ পার্ট টাইম চিফ মিনিষ্টাৰ। এতিয়া তেখেতৰ যিটো সেৱাৰ মনোভাৱ, সেইটো অসমবাসীৰ প্ৰতি উৎসৰ্গিত নহয়, সেইটো বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ প্ৰতি উৎসৰ্গিত। বিজেপিক সেৱা কৰিবৰ কাৰণে তেখেত অসমৰ মুখ্যমন্ত্ৰী হৈছে, অসমৰ ৰাইজক সেৱা কৰিবৰ কাৰণে নহয়। আজি আধা সময় তেখেত থাকে ঝাৰখণ্ডত, আধা সময় থাকে অসমত, আর অসম চলি আছে ধারৰ ওপৰত। প্রতি মাহে দুবার তিনিবারকে ধার লৈ আছে, আর তারপরা পোৱা কমিশনৰ পয়সা নি ঝাড়খণ্ডত খরচ কৰি আছে। এতিয়া অসমৰ ৰাইজৰ সুবিধাৰ্থে যিটো অসম হাউচ, এতিয়া দুটা আছিল আগতে আমাৰ দিনত, এটা ভাঙি পেলালে, এটা চলি আছে। এতিয়া ঝাড়খণ্ডৰ মানুহে এইটো দখল কৰি লৈছে। বহুত ৰাইজে ৰুম নেপোৱা মানুহে মোকো ফোন কৰিছে, কৈছে এইটোতো অসম ভৱন নহয়, ঝাড়খণ্ড ভৱনেই লিখি দিব লাগে, কাৰণ বাহিৰত ছাইনবোৰ্ডত লিখা আছে ঝাড়খণ্ড ভৱন, অসম ভৱন, আৰু ভিতৰত গোটেই ৰুম ঝাড়খণ্ডৰ হাতত। গতিকে মই মুখ্যমন্ত্ৰী ডাঙৰীয়া আহ্বান জনাইছোঁ যে আপুনি সময় দিব পৰা, অসমৰ মানুহৰ প্ৰতি উৎসৰ্গিত এজন ব্যক্তিয়ে যাতে অসম চম্ভালিব পাৰে, অসমৰ চৰকাৰ চম্ভালিব পাৰে, সেইটো আপুনি অন্ততঃ কৰি দিয়ক। বাকী আপুনি ঝাড়খণ্ডত বহি লওক, গতিকে কমচে কম অসম অসমত আপুনি আপোনাৰ দলৰে বেলেগ ব্যক্তিক ফুল টাইম সার্ভিস দিব পৰা মানুহক মুখ্যমন্ত্রী এজন দিব লাগে বলি মই বিজেপির কেন্দ্রীয় নেতৃত্বক আহ্বান জানাই। না, মই নিজে কংগ্রেস দলের সভাপতি হিসাবে দুবার আসাম হাউসত মই কৈছিলোঁ যে আমি রিকগনাইজ পলিটিক্যাল পার্টি, কংগ্রেস দলকো খন্তেক সময় কারণে রুমটো দিলে ভাল হয়। বিষয়াসকলক মই বেয়া নাপাওঁ, তেখেতসকলে অস্বীকার কৰিছিল যে আমি অসম হাউস দিব নোৱাৰো। মই তারিখকিটাও কৈ দিম কোনদিনা কোনদিনা, মই আপোনালোকে জানে ইয়াত জেগা নিদিয়াৰ কাৰণে আমি এগৰাকী দিল্লীত নিবাসী অধিবক্তাৰ ঘৰত কৰিবলগীয়া হৈছিল, য'ত আপোনালোকো গৈছিলে। আৰু এখন মিটিং আমি এই আমাৰ যিখন মিটিং আছিলে, সাংসদসকল আছিলে, বিৰোধী দলপতি আছিলে, আমি পাৰ্লিয়ামেণ্টৰ কোনোবা এটা ভৱনত গৈ পেলাই কৈছিলোঁ, তাতো আপোনালোক গৈছিলে। আপোনাৰ যিটো সময়ত ডিলিমিটেশ্যন চলি আছিলে, ডিলিমিটেশ্যনৰ সময়ত আমাৰ দলৰ MLA MPসকলক লৈ এখন সভা কৰিবৰ কাৰণে আসাম হাউচে অনুমতি দিয়া নাছিলে। এতিয়া মই সেই অসম হাউচৰ দায়িত্বত থকা আয়ুক্ত সচিবৰ পৰা আৰম্ভ কৰি জ্যেষ্ঠ বিষয়াসকলক সুধিব বিচাৰিছোঁ যে ৰাজনৈতিক দলবিলাকৰ প্ৰতি আপোনালোকৰ দৃষ্টিভংগীটো কি? আসাম হাউচৰ কনফাৰেন্স হলটো যদি বিজেপিয়ে ব্যৱহাৰ কৰিব পাৰে, মই যেতিয়া আমাৰ MP MLAসকলৰ সৈতে বহিব বিচাৰিছিলোঁ, আপুনি কিয় না কৰিছিলে? আমাক কিয় দিবলৈ অসুবিধা হ'ল? আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।